এলিয়েন ওলাইছে। সিনেমাত নহয়, এইবাৰ বাস্তৱত এলিয়েন। এটাও নহয়, দুটাকৈ এলিয়েন। হাতত তিনিটাকৈ আঙুলি, দীঘল মূৰ। আচৰিত লাগিলেও এয়াই সঁচা। বিশ্ব ব্ৰহ্মাণ্ডত এলিয়েনৰ অস্তিত্বক লৈ সময়ে সময়ে উত্থাপন হৈ অহা প্ৰশ্নৰ উত্তৰ লৈ আনিছে বিজ্ঞানীয়ে। প্ৰথমবাৰৰ বাবে বিশ্বৰ সন্মুখত এলিয়েনৰ মৃতদেহ তুলি ধৰি এলিয়েনৰ অৱস্থিতিক পুনৰবাৰ দাবী কৰিলে মেক্সিকান বিজ্ঞানীয়ে। মঙলবাৰে মেক্সিকান সংসদত বিজ্ঞানীসকলে প্ৰদৰ্শন কৰে দুটাকৈ এলিয়েনৰ মৃতদেহ। এই দুয়োটা এলিয়েনৰ মৃতদেহ হাজাৰ বছৰতকৈও অধিক পুৰণি বুলি দাবী কৰিছে মেক্সিকোৱে। মেক্সিকোৰ এই দাবীয়ে এতিয়া এলিয়েনৰ অৱস্থিতিৰ সন্দৰ্ভত বিশ্বত সৃষ্টি কৰিছে নতুন বিতৰ্কৰ। বিজ্ঞানীসকলৰ দাবী অনুসৰি পেৰুৰ কোজুকুৰ পৰা উদ্ধাৰ কৰা হৈছে এই দুটা এলিয়েনৰ মৃতদেহ। মেক্সিকান সংসদত এক আনুষ্ঠানিক কাৰ্যসূচীৰ সময়ত এলিয়েনৰ মৃতদেহ বিশ্ববাসীৰ সন্মুখত দাঙি ধৰে মেক্সিকান বিজ্ঞানীয়ে। 2017 চনত পেৰুৰ কোজুকুৰ পৰা এই দুয়োটা মৃতদেহ উদ্ধাৰ কৰা হৈছিল। দুয়োটা মৃতদেহ প্ৰায় 700 বছৰ আৰু 1800 বছৰ পুৰণি। মেক্সিকান ইউফলজিষ্ট জেইম মোচনে অমানৱৰ অৱশিষ্টক এলিয়েনৰ মৃতদেহ বুলি অভিহিত কৰিছে। জেইম মোচনে দশক দশক ধৰি এনে ঘটনাৰ ওপৰত কাম কৰি আহিছে। এলিয়েনৰ ওপৰত তেওঁৰ গৱেষণা যথেষ্ট দীঘলীয়া। মেক্সিকান সংসদত এলিয়েনৰ মৃতদেহ উপস্থাপনৰ এই ভিডিঅ' ইতিমধ্যেই সমগ্ৰ বিশ্বজুৰি ভাইৰেল হৈ পৰিছে। ভিডিঅ'ত দেখা অনুসৰি দুয়োটা মৃতদেহ দুটা বাকচত ৰখা হৈছে আৰু বাকচৰ ওপৰৰ অংশ খুলি দেখুওৱা হৈছে দুয়োটা মৃতদেহৰ ছবি। মেক্সিকান বিজ্ঞানীৰ দলে এই দুয়োটা মৃতদেহক এলিয়েন বুলি ক'লেও এতিয়াও পতিয়ন যোৱা নাই বিশ্বৰ বহু লোক। News Desk Report, News18 Assam Northeast.